ফিল্মখন চাই কেনেকুৱা পালা ইস্কান্দাৰ? আজি আমি এখন চিনেমা চালো, চিনেমাখন হৈছে শামশেৰা। ৰণবীৰ কাপুৰ আছে, ৰণবীৰ কাপুৰৰ মানে অভিনীত, তেওঁ প্ৰধান অভিনীত আৰু কো এক্টৰ বিলাকৰো অভিনয় ভাল হৈছে। ৰণবীৰ কাপুৰৰ অভিনয় সবতকৈ বেছি ভাল হৈছে। আচ্ছা, চিনেমাখনৰ নাম হৈছে শামশেৰা। ৰিভিউটো তুমি কেনেকৈ দিবা, মানে তোমাৰ কি মতামত চিনেমাখন চাই? মানে 10ৰ ভিতৰত 8 দিব পাৰি। 10ৰ ভিতৰত 8 আৰু মই দিব পাৰো 10ৰ ভিতৰত। অভিনয়ৰ ফালৰ পৰা, ৰণবীৰ কাপুৰৰ অভিনয়ৰ ফালৰ পৰা 10ৰ ভিতৰত 10 দিব পাৰি। ইমান ধুনীয়া অভিনয় কৰিছে। মই এজ এ হোল গোটেই ফিল্মখনৰ ওপৰত 10ৰ ভিতৰত 8.5 দিম, কিয়নো চিনেমাখন প্ৰাক স্বাধীনতা। হেল্ল' ফ্ৰেণ্ডছ, আজি আমি এখন চিনেমা চালোঁ। এই চিনেমাখন হৈছে শামশেৰা, হিন্দী ফিল্ম। এই ফিল্মখনৰ এই প্ৰধান এক্টৰ আছে ৰণবীৰ কাপুৰ আৰু এক্ট্ৰেছগৰাকীৰ নামটো এতিয়া জড়িত নহয়, গতিকে আমি ফিল্ম এখন আমি চিৰিয়েল চোৱাতকৈ আমি ফিল্ম চাওঁ। চিৰিয়েল আমি কেতিয়াও নাচাওঁ, ধাৰাবাহিক। কিয় ফিল্ম চাওঁ? ফিল্মৰ এণ্ডিং হ'বৰ কাৰণে তোমাৰ এবছৰ দুবছৰ লাগি যাব। আমি ভাল বেয়া কিবা এটা শিক্ষা ল'ব পাৰো, কিবা এটা মেছেজ যায় সমাজলৈ। গতিকে মানুহক এণ্টাৰটেইনমেণ্টো লাগে কামৰ উপৰিও, গতিকে আমি সেই ফিল্ম চাওঁ নৰ্মেলি কেতিয়াবা মাজে সময়ে। আজি ফিল্মখন চাইছো শামশেৰা নামৰ হিন্দী ফিল্মৰ, যিটো এটা ধৰক গতানুগতিক এটা আছিলে, মানে হিৰোক একদম কিবাকে দেখুৱা। এইখনত এটা ব্যতিক্ৰম, চাউথৰ ফিল্মক মানে অতিৰঞ্জিত এনিমেক্স এফএক্স এইবিলাক নহয়, একদম পিয়ৰ ভাল ফিল্ম এখন। আৰু ফিল্মখন আটাইতকৈ ডাঙৰ কথা, ইংৰাজৰ ভাৰত শাসনৰ সময়ত ইংৰাজে কেনেকৈ শাসন, মানে ইংৰাজৰ শাসনৰ সময়ত উচ্চ জাতি আৰু নিম্ন জাতিৰ যিটো ডিফাৰেঞ্চ, সেই ডিফাৰেঞ্চৰ যিটো সমাজত এটা উচ্চ নিচ ভাৱ আছিল, সেই ফিল্মখনৰ সেই আৰম্ভণিৰ পৰা এটা শেষত এটা ভাল মেছেজ গৈছে। আমি ফিল্মখনৰ কথা গোটেই ক'ব নোৱাৰোঁ, কাৰণ কপিৰাইটৰ কথা, গতিকে আমি যিখিনি এটা এটা মানে আগতীয়াকৈ যিসকলে চোৱা নাই চাব পাৰে, চাব পাৰে। মানে ভাল, বহুত দিনৰ পিছত মানে হিন্দী ফিল্মত ভাল ফিল্ম এখন আহিছে, এটা মেছেজ গৈছে, মেছেজ গৈছে। আৰু লগতে মানুহৰ কৰ্মস্পৃহা, মানুহৰ যদি লক্ষ্যটো যদি সঁচা এটা স্পষ্ট আৰু এটা যদি একাগ্ৰতা থাকে, তেনেহ'লে মানুহ যে সেই লক্ষ্যত উপনীত হ'ব পাৰে। আৰু টিম ৱৰ্কটোৰ ওপৰত ভাল দেখাইছে, টিম ৱৰ্ক কৰি কেনেকৈ ছাকচেছ হ'ব পাৰি। গতিকে আমি এই ৰিভিউটো এইদৰে আমি ফিল্মখনৰ দিব বিচাৰোঁ। লগতে ফিল্মখনত আৰু এটা বস্তু ভাল লাগিছে, তেওঁলোকৰ যিটো কষ্টিউম ডিজাইন, আগৰ কালচাৰেলৰ যিটো শোষণ ব্যৱস্থা উৎপীড়ন চলাইছিল, সেইটোৰ ওপৰত এটা ভাল মেছেজ গৈছে। মানে একচুৱেল প্ৰপাৰ হিচাপত এটা ইমাজিনেশ্যন কৰিব পাৰে আগৰ সমাজৰ, হয়নে? হয় হয়, তাৰমানে ইংৰাজৰ দিনত কেনেকৈ আমাৰ ভাৰতীয়ৰ ওপৰত অত্যাচাৰ কৰিছিল, তাৰ এটা ইমাজিনেশ্যন এই ফিল্মখনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়েও এইটো গম পাব বা এটা মেছেজ, ভাল মেছেজ এটা পাব বাৰ্তা। ইংৰাজৰ সকলো মানুহ যে বেয়া নাছিল, বেয়া নাছিল, মানে ইংৰাজ শাসনতো যে মানুহৰ ভাল কাম কৰিছিল, অফিচাৰ আছিল, তেওঁলোকৰ চৰিত্ৰ এই ফিল্মখনত ভালৰূপে উদঙাই দিছে, মানে দেখুওৱা হৈছে। ফলত এটা ইংৰাজৰ মাজৰ যিটো আমাৰ আগৰ সময়ত ইতিহাসবিলাকৰ এটা গেপ আছিল, মানে তেওঁলোকক ভিলেইন খজোৱা হৈছিল চব ক্ষেত্ৰতে, আচলতে সেইটো নহয়। গতিকে সেই বিষয়টো ইয়াত আৰু এটা কথা ৰৈ গৈছে, সঞ্জয়ৰ যিটো নিগেটিভ ৰোল, সেইটো ভাল হৈছে, মজা হৈছে। মানে তেওঁক ভিলেইন ৰোল কৰিছে সঞ্জয় দত্ত, তেওঁ ভাল এজন অভিনেতা, তেওঁৰ ভিলেইন ৰোলটো একেবাৰে ভাল হৈছে। ৰণবীৰ কাপুৰ আৰু সঞ্জয় দত্ত দুজনৰে ভাল হৈছে। আৰু চিনেমাখন চাব, আৰু মোৰ এই ইউটিউব চেনেল ইস্কন্দৰ মজিব ছাবস্ক্ৰাইব কৰিব, থেংক ইউ।